উদণ্ড বাইক চালক পৰিল আৰক্ষীৰ জালত। দীৰ্ঘদিনৰ পৰা বিকট উচ্চ শব্দৰে তীব্ৰ বেগেৰে চলাই আহিছিল বাইক। মৰাণত তীব্ৰ বেগেৰে অধিক উচ্চ শব্দ প্ৰয়োগ কৰি দীৰ্ঘদিনৰ পৰা মৰাণ নগৰত উদণ্ড বাইক চালকে সন্ত্ৰাসৰ সৃষ্টি কৰাৰ সময়তে যোৱা নিশা মৰাণ আৰক্ষীয়ে মৰাণৰ তিলৈত তালাচী কৰি থাকোঁতে আৰক্ষীৰ তালাচীৰ পৰা হাত সাৰিবলৈ এগৰাকী উদণ্ড বাইক চালকে পলাওঁতেই দুৰ্ঘটনাত পতিত হয়। উদণ্ড বাইক চালকটো মৰাণ জুনিয়ৰ কলেজৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ 17 বছৰীয়া স্বপ্ননীল ফুকন বুলি জানিবলৈ দিয়ে আৰক্ষীয়ে। লগতে মৰাণ আৰক্ষীয়ে অভিভাৱকসকলক সষ্টম হ'বৰ বাবেও আহ্বান জনায়। বৰ্তমান মটৰচাইকেলখন মৰাণ আৰক্ষীয়ে জব্দ কৰিছে। মানে মৰাণ বুলি নহয়, মানে এইটো মানে অসমৰ চব জেগাতে কিছুমান উদণ্ড মানে সেই যুৱক বুলি ক'ম, তেওঁলোকে মানে নিজৰ চাৰ্লেচনা পাইপটো খুলি লয়, খুলি লৈ বিকট বিকট চাউণ্ড মানে উলিয়াই বহুতে পাব্লিকে কমপ্লেইন কৰে। তেনেকুৱা বাইক আমাৰ মৰাণ এলেকাটো 500 মান আমি মানে আছে বুলি আমি অনুমান কৰি আছোঁ। তো তেনেকৈ আমি বহুত দিনৰ পৰা ট্ৰাই কৰি আছিলোঁ। সিহঁতে যে আমাক দেখা পোৱাৰ লগে লগে সিহঁতে ষ্টান কৰি পলাই যায়। আমি পুলিচে বেছিকৈ খেদিলে সিহঁতে এক্সিডেণ্ট কৰিব বুলি ভাবিলে আমি তাৰমানে বেছিকৈ মানে পিছে পিছে খেদা নহয়। যোৱাকালি ঠিক তেনেকুৱা চেকিং চলি আছিলে। চেকিং চলি থকা অৱস্থাত চেকিং পাৰ্টিক দেখা পাই সি পলাই দিলে। তথাপিও যিহেতুকে পাব্লিকৰ কমপ্লেইন আমি আৰু তাত আহি থাকে, গতিকে প্ৰায় ৰাতি এঘাৰটাৰ মাজত সি সদায় চিঞৰ মানে এটা বিকট চাউণ্ড থানাৰ সন্মুখত কৰি গুচি যায়। সেইকাৰণে সেইখন বাইক আমি ধৰাৰ কাৰণে 4.5 দিনমানৰ পৰা টাৰ্গেট কৰি আছিলোঁ। যোৱাকালি তাক খেদি খেদি মানে ধৰা হৈছে, সেই বাইকখন অনা হৈছে। বাইকখন মানে চলাইছিলে স্বপ্ননীল ফুকন, তেওঁ বয়স 17 বছৰ। গতিকে তেওঁক কালি আমি যাব দিলোঁ। তেওঁ আজি হায়াৰ ছেকেণ্ডাৰী ইউনিট পৰীক্ষা থকা বুলি কোৱাৰ কাৰণে তেওঁক মানে যাব দিছোঁ। তেওঁ আকৌ আমি এতিয়া মৰাণ জুনিয়ৰ কলেজ, তেওঁ হায়াৰ ছেকেণ্ডাৰী ইউনিট পৰীক্ষা থকাৰ কাৰণে তেওঁক যাব দিয়া হৈছে। ঘৰৰ মানুহক জিম্মাত দিয়া হৈছে। তেওঁ আমি আকৌ মাতিম, গাড়ীখন কাৰ হয় কি হয় তেওঁকো মাতিম। গোটেই কাগজ পত্ৰ তন্ন তন্নকৈ আমি পৰীক্ষা কৰিম, তাৰপিছত আমি বিহিত ব্যৱস্থা ল'ম। মানে এইটো মেইন কথা হৈছে অভিভাৱকৰ মেইন দোষ। যিজন ল'ৰাৰ ড্ৰাইভিং লাইচেঞ্চ মানে 18 বছৰ নোহোৱালৈকে ড্ৰাইভিং লাইচেঞ্চ নাপায়, পায় তেওঁলোকে স্কুটি মানে নন গিয়াৰ মানে যিটো লাইচেঞ্চ সেইবোৰ পাব। যদি এই 17 বছৰ ল'ৰা বা 16 বছৰ ল'ৰাটোক মেট্ৰিক পাছ কৰাৰ পিছত যদি অভিভাৱকে এখন দামী KTM বাইক এখন কিনি দি দিয়ে, তেতিয়াহ'লে তেওঁতো লাইচেঞ্চ নাপাব। এইটো মেইন মানে দোষটো হৈছে অভিভাৱকৰ। সেই অভিভাৱকখিনি যদি আমাৰ সচেতন নহয়, তেতিয়াহ'লে তেওঁলোকৰ নিজৰ নিজৰ ল'ৰা ছোৱালীক কেতিয়াবা হেৰাব লাগিব।